নমস্কাৰ, স্বাগতম জনাইছোঁ এজুকেৰ জিকে চেনেলটোলৈ। বহু প্ৰতীক্ষাৰ অন্তত অহা 31 আগষ্টত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী অৰ্থাৎ NRCৰ চূড়ান্ত তালিকা প্ৰকাশ হ'ব। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়া অসমত আৰম্ভ হৈছিল 2015 চনতে। প্ৰায় 5 বছৰ ধৰি এই দীঘলীয়া প্ৰক্ৰিয়া চলি আছিল। চ' শেহতীয়াভাৱে এইটো কনফাৰ্ম হৈ পৰিছে, অহা 31 আগষ্টত প্ৰকাশ কৰা হ'ব চূড়ান্ত তালিকা। এটা কথাটো হ'ল, এই চূড়ান্ত তালিকাত যিসকল লোকৰ নাম বাদ পৰি যায় তেওঁলোকে কি কৰিব লাগিব, কলৈ যাব লাগিব আৰু কেনেধৰণে আগবাঢ়িব লাগিব, এই বিষয়ত অসম চৰকাৰৰ ফালৰ পৰা ৰাজহুৱা জাননী দুখন প্ৰকাশ কৰা হৈছে। সেই জাননীত কি আছে সবিশেষ ভিডিঅ'টোত জনাই আছোঁ, যাতে সেই লোকসকলৰ সহায় হয় আৰু আপোনালোকে জানি ল'ব পাৰে। মাজত মাত্ৰ কেইটামান দিন আছে NRC পাব্লিছ হ'বলৈ, ফাইনেল NRC প্ৰকাশ হ'বলৈ। গতিকে এই কথাখিনি ভালদৰে জানি লোৱাটো প্ৰয়োজন, সেইবাবে আমি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। চ' প্ৰথমতে প্ৰথম জাননীখনত কি আছে সেইটো চাই লৈছোঁ। এইখন হৈছে প্ৰথম ৰাজহুৱা জাননী। ইয়াতে লিখিছে, অহা 31 আগষ্ট 2019 তাৰিখে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী চূড়ান্ত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি তলত দিয়া গুৰুত্বপূৰ্ণ দিশসমূহ ৰাইজৰ দৃষ্টিগোচৰ কৰা হ'ল। 1 নম্বৰত আছে, অসমৰ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ প্ৰক্ৰিয়া ভাৰত চৰকাৰৰ মহাপঞ্জীয়কৰ দ্বাৰা চলাই থকা হৈছে আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটো মাননীয় উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ নিৰীক্ষণত কৰি থকা হৈছে। 2 নম্বৰ, বিদেশী আইন 1946 আৰু বিদেশী ন্যায়াধিকৰণ আদেশ 1964ৰ ব্যৱস্থাৱলী অনুসৰি এজন ব্যক্তিক বিদেশী বুলি ঘোষণা কৰিবলৈ মাত্ৰ বিদেশী ন্যায়াধিকৰণকহে কৰ্তৃত্ব প্ৰদান কৰা হৈছে। এইদৰে এজন ব্যক্তিৰ নাম ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত অন্তৰ্ভুক্ত নহ'লে ইয়াৰ দ্বাৰা তেখেতক বিদেশী বুলি ঘোষণা কৰিব পৰা নাযায়। অৰ্থাৎ যিসকলৰ নাম NRCত নাথাকে তেওঁলোকক বিদেশী বুলি কোনো পদ্ধতি ঘোষণা কৰিব পৰা নাযায়। এই ঘোষণা কৰাৰ একমাত্ৰ কৰ্তৃত্ব আছে বিদেশী ন্যায়াধিকৰণ অৰ্থাৎ ফৰেনাৰ ট্ৰিবিউনেলছসমূহৰ। 3 নম্বৰত লিখিছে, চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত নাম অন্তৰ্ভুক্ত নোহোৱা ব্যক্তিসকলে নাগৰিকত্ব, নাগৰিকৰ পঞ্জীয়ন আৰু ৰাষ্ট্ৰীয় পৰিচয় পত্ৰ জাৰি আইন 2003ৰ অনুসূচীৰ 8 নং ধাৰামৰ্মে আপীল নিৰ্ধাৰিত বিদেশী ন্যায়াধিকৰণত দাখিল কৰিব পাৰিব। অৰ্থাৎ যিসকলৰ নাম এতিয়া নাহিব NRCত, চূড়ান্ত NRCত, তেওঁলোকে বিদেশী ন্যায়াধিকৰণত আকৌ এবাৰ নিজৰ আপীল জনাব পাৰিব। আবেদন পূৰণৰ বাবে 60 দিনৰ পৰা 120 দিনলৈ সময়সীমা বঢ়াই দিয়া হৈছে। পূৰ্বতে আছিল 2 মাহ অৰ্থাৎ 60 দিন, এতিয়া 4 মাহ সময় লাভ কৰিব আপীল জনোৱাৰ বাবে। এই ক্ষেত্ৰত বিদেশী ন্যায়াধিকৰণ সংশোধন আদেশ 2019ত প্ৰয়োজনীয় সংশোধন কৰা হৈছে। 4 নম্বৰত লিখিছে, বিদেশী ন্যায়াধিকৰণত কৰা আপীল শুনানিৰ বাবে 200খন নতুন বিদেশী ন্যায়াধিকৰণ স্থাপন কৰা হ'ব। ৰাজ্য চৰকাৰে এই বিষয়ে অতি শীঘ্ৰে জাননী জাৰি কৰিব। ইতিমধ্যে এই বিদেশী ন্যায়াধিকৰণসমূহৰ কামো প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। ইয়াতে ন্যায়াধীশ নিযুক্তিকৰণ প্ৰক্ৰিয়া ইতিমধ্যে হৈ গৈছে, ষ্টাফৰ কাৰণে ইতিমধ্যে পৰীক্ষা অনুষ্ঠিত হৈ গৈছে, যথেষ্ট আগবাঢ়িছে এই প্ৰক্ৰিয়া। 5 নম্বৰত লিখিছে, আন 200খন বিদেশী ন্যায়াধিকৰণ শীঘ্ৰে স্থাপন কৰা হ'ব আৰু এই ন্যায়াধিকৰণসমূহ সুবিধাজনক ঠাইত স্থাপনৰ বাবে উদ্যোগ লোৱা হৈছে, যাতে আবেদন দাখিল আৰু শুনানিকৰণৰ কাম সুচাৰুৰূপে সম্পন্ন কৰিব পৰা যায়। 200খনৰ কামটো ইতিমধ্যে হৈয়ে গৈছে, তাৰোপৰি আৰু নতুন 200খন বিদেশী ন্যায়াধিকৰণৰ কাম শীঘ্ৰে কৰা হ'ব। 6 নম্বৰত লিখিছে, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা বাদ পৰা দৰিদ্ৰ লোকসকললৈ জিলা আইন সেৱা প্ৰাধিকৰণৰ জৰিয়তে আইনী সাহায্য আগবঢ়াবলৈ ৰাজ্য চৰকাৰে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব। অৰ্থাৎ যিসকল দুখীয়া লোকৰ বিদেশী ন্যায়াধিকৰণত আপীল কৰাৰ বাবে বা কেছ কৰাৰ বাবে প্ৰয়োজনীয় অৰ্থৰ অভাৱ, টকা পইচাৰ অভাৱ, তেওঁলোকক চৰকাৰে সহায় কৰিব। আৰু 7 নম্বৰ, যিসকল ব্যক্তিৰ নাম চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা বাদ পৰিব তেখেতসকলক বিদেশী ন্যায়াধিকৰণে মতামত নিদিয়ালৈকে কোনো প্ৰকাৰে আবদ্ধ কৰা নহ'ব। অৰ্থাৎ যিসকল লোকৰ নাম NRCৰ পৰা বাদ পৰে তেওঁলোকক বিদেশী ন্যায়াধিকৰণৰ কোনো ধৰণৰ জাননী নহ'লৈকে কোনেও আটক কৰিব নোৱাৰে। ইয়াৰ লগতে এতিয়া এই বিদেশী ন্যায়াধিকৰণৰ কথা যি কোৱা হৈছে, কলৈকে যাব লাগিব, সেই বিষয়ে আৰু এখন জাননী প্ৰকাশ কৰা হৈছে, সেইখনো মই ভিডিঅ'টো একেলগে দেখুৱাই আছোঁ। এই জাননীখনত এইটো কথা উল্লেখ আছে, এতিয়া যিসকল লোকৰ নাম NRCত নাহে তেওঁলোকে আপীল জনাবৰ বাবে কোনসমূহ বিদেশী ন্যায়াধিকৰণলৈ যাব লাগিব, ক'ত ক'ত আছে এই বিদেশী ন্যায়াধিকৰণসমূহ। ক্ৰমিক নং 1ত আমি দেখা পাইছোঁ বাক্সা জিলা। বাক্সা জিলাৰ 3টা মহকুমা, বাক্সা, শালবাৰী আৰু তামোলপুৰৰ বাবে বিদেশী ন্যায়াধিকৰণ আছে তামোলপুৰত অৱস্থিত বাক্সা বিদেশী ন্যায়াধিকৰণ। বঙাইগাঁও জিলাৰ মহকুমা বঙাইগাঁৱৰ বাবে আছে বঙাইগাঁও প্ৰথম, আৰু অভয়াপুৰী মহকুমাৰ বাবে আছে বঙাইগাঁও দ্বিতীয়। বঙাইগাঁও প্ৰথম অৱস্থিত বঙাইগাঁৱত, বঙাইগাঁও দ্বিতীয় অৱস্থিত অভয়াপুৰীত। বৰপেটা জিলাৰ বৰপেটা মহকুমাৰ বাবে আছে বৰপেটা প্ৰথম স্থান বৰপেটাত, আৰু বজালীৰ বাবে আছে বৰপেটা দশম স্থান বজালি। কাছাৰ জিলাৰ বাবে আছে কাছাৰ মহকুমাৰ বাবে শিলচৰ প্ৰথম, শিলচৰত অৱস্থিত। লক্ষীপুৰৰ বাবে আছে শিলচৰ পঞ্চম, ৰামনগৰত অৱস্থিত। চিৰাং জিলাৰ চিৰাং আৰু বিজনী মহকুমাৰ বাবে চিৰাঙতে অৱস্থিত অৰ্থাৎ কাজলগাঁৱত অৱস্থিত আছে বিদেশী ন্যায়াধিকৰণ, তালৈকে যাব লাগিব। দৰং জিলাৰ বাবে মঙলদৈত অৱস্থিত মঙলদৈ প্ৰথম বিদেশী ন্যায়াধিকৰণলৈ যাব লাগিব।
ধেমাজি জিলাৰ বাবে ধেমাজি মহকুমাৰ বাবে ধেমাজি প্ৰথম, ধেমাজিত অৱস্থিত, আৰু জোনাই মহকুমাৰ বাবে ধেমাজি তৃতীয়, সেয়া জোনাইত অৱস্থিত। ধুবুৰী জিলাৰ বাবে ধুবুৰী মহকুমাৰ বাবে ধুবুৰী প্ৰথম, সেয়া ধুবুৰীত অৱস্থিত, আৰু বিলাচীপৰা মহকুমাৰ বাবে ধুবুৰী ষষ্ঠ, সেয়া বিলাচীপৰাত অৱস্থিত। ডিব্ৰুগড়ৰ বাবে ডিব্ৰুগড় প্ৰথম, ডিব্ৰুগড়ত অৱস্থিত। ডিমা হাছাও জিলাৰ ডিমা হাছাও আৰু মাইবং মহকুমাৰ বাবে হাফলঙত আছে হাফলং বিদেশী ন্যায়াধীকৰণ। গোৱালপাৰা জিলাৰ বাবে গোৱালপাৰা প্ৰথম, গোৱালপাৰাত অৱস্থিত। হাইলাকান্দিৰ বাবে হাইলাকান্দিতে অৱস্থিত বিদেশী ন্যায়াধীকৰণ। হোজাই জিলাৰ বাবে হোজাইতে অৱস্থিত আছে বিদেশী ন্যায়াধীকৰণ। যোৰহাট জিলাৰ যোৰহাট আৰু তিতাবৰ দুয়োটা মহকুমাৰ বাবে যোৰহাটতে অৱস্থিত বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব। কামৰূপ মেট্ৰ'ৰ বাবে উলুবাৰীত অৱস্থিত কামৰূপ মেট্ৰ' প্ৰথম বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব। কামৰূপ গ্ৰাম্য জিলাৰ বাবে কামৰূপ মহকুমাৰ বাবে আছে কামৰূপ প্ৰথম উলুবাৰীত, আৰু ৰঙিয়াৰ বাবে আছে ৰঙিয়া মহকুমাৰ বাবে কামৰূপ পঞ্চম, সেয়া ৰঙিয়াত অৱস্থিত। তাৰপিছত কৰিমগঞ্জৰ বাবে কৰিমগঞ্জ প্ৰথম কৰিমগঞ্জত অৱস্থিত। কাৰ্বি আংলঙৰ কাৰ্বি আংলং আৰু বোকাজান মহকুমাৰ বাবে ডিফুত অৱস্থিত বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব। কোকৰাঝাৰ, গোসাইগাঁও আৰু পৰ্বতঝৰা এই তিনিওখন মহকুমাৰ বাবে কোকৰাঝাৰ জিলাৰ কোকৰাঝাৰ চহৰত অৱস্থিত বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব। লখিমপুৰৰ লখিমপুৰ মহকুমাৰ বাবে লখিমপুৰ প্ৰথম, আৰু ঢকুৱাখানা মহকুমাৰ বাবে লখিমপুৰ দ্বিতীয়, দুয়োটাই লখিমপুৰতে অৱস্থিত। মৰিগাঁও জিলাৰ বাবে মৰিগাঁও প্ৰথম, মৰিগাঁও চহৰত অৱস্থিত। নগাঁও জিলাৰ বাবে নগাঁও মহকুমাৰ নগাঁও প্ৰথম, নগাঁৱত অৱস্থিত, আৰু কলিয়াবৰ মহকুমাৰ বাবে নগাঁও অষ্টম, কলিয়াবৰত অৱস্থিত। নলবাৰী জিলাৰ বাবে নলবাৰী প্ৰথম, সেয়া নলবাৰীতে অৱস্থিত। আনহাতে বিশ্বনাথ জিলাৰ বাবে বিশ্বনাথ মহকুমাৰ বাবে তেজপুৰ পঞ্চম, গহপুৰত অৱস্থিত, আৰু গহপুৰ মহকুমাৰ বাবে তেজপুৰ চতুৰ্থ, সেয়া বিশ্বনাথত অৱস্থিত। শোণিতপুৰ জিলাৰ বাবে তেজপুৰ প্ৰথম বিদেশী ন্যায়াধীকৰণ তেজপুৰত অৱস্থিত। তিনিচুকীয়া জিলাৰ তিনিচুকীয়া, মাৰ্ঘেৰিটা আৰু শদিয়া তিনিওটা মহকুমাৰ বাবে তিনিচুকীয়াতে অৱস্থিত বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব। ওদালগুৰি জিলাৰ ওদালগুৰি মহকুমাৰ বাবে আৰু ভেৰগাঁও মহকুমাৰ বাবে দুয়োটা মহকুমাৰ বাবে ওদালগুৰিতে অৱস্থিত বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব। তাৰপিছত মাজুলী জিলাৰ মাজুলী মহকুমাৰ বাবে, চৰাইদেউ জিলাৰ চৰাইদেউ মহকুমাৰ বাবে, শিৱসাগৰ জিলাৰ শিৱসাগৰ আৰু নাজিৰা মহকুমাৰ বাবে, আৰু গোলাঘাট জিলাৰ গোলাঘাট, ধনশিৰি আৰু বোকাখাট, যোৰহাটত অৱস্থিত বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব। দক্ষিণ শালমৰা জিলাৰ বাবে দক্ষিণ শালমৰা মহকুমাৰ ধুবুৰী তৃতীয় বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব, হাটশিঙিবাৰীত অৱস্থিত। পশ্চিম কাৰ্বি আংলঙৰ বাবে পশ্চিম কাৰ্বি আংলং মহকুমাৰ ডিফুত অৱস্থিত বিদেশী ন্যায়াধীকৰণলৈ যাব লাগিব। এইখন হৈছে শেহতীয়া লিষ্ট। ইয়াৰ পিছত আৰু নতুন বিদেশী ন্যায়াধীকৰণৰ নাম পাব্লিছ কৰা হ'ব যেতিয়া এইসমূহ কাৰ্যসমূহ হয়। শেহতীয়াভাৱে এইকেইখনতে যাব লাগিব। আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ পৰা আপোনালোকে লিষ্টখন ডাউনলোড কৰিব পাৰিব, চাই ল'ব পাৰিব। ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব, ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।